অন্য এটা ব্লগত আপোনালোকক স্বাগতম। মই শেয়ার করব উলাইছো আপোনালোকৰ লগত সাবু কয় বা সাগু কয় এইটো এটা রেসিপি, পকৰি হয়। এইটো খুব সহজতে বনাব পাৰি। চাই থাককচোন কেনেকে কি কৰিছো। ওভারনাইট ভিজাই থৈছো, মানে আগদিনা ৰাতিকে ভিজাই থৈছো আৰু এতিয়া এনেকুৱা হৈছে। তাৰপিছত ইয়াৰ কাৰণে লাগিব বইল আলু এটা আৰু পিঁয়াজ অকণমান আৰু মছলা আপোনালোকৰ যি আছে, ধনিয়া, জিৰা, লাল মিৰ্চ, জলকীয়া। তাৰপিছত মই ইয়াতে আদা নহৰু পেষ্টে দিছোঁ, বেচন, পিঠাগুড়ি আৰু যি মছলা আছে আপোনালোকৰ সেইখিনি গোটেই মই গোটেইবোৰ অকণমান অকণমান লৈ লৈছোঁ। এইটো একচুৱেলি মোৰ মায়ে মোক ৰেচিপিটো শিকাইছে, চ' ভাবিলোঁ আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। নকৰিব, আগলৈকে বহুত ধুনীয়া ধুনীয়া বস্তুবোৰ মই ইয়াতে এড কৰিম, চ' চাই থাকক। আৰু এই ৰেচিপিটো এই বৰষুণ বতৰত ট্ৰাই কৰি চাব, আপোনালোকে বহুতেই বেছি ভাল পাব। ভাতৰ লগত হওক বা চাহৰ লগত হ'লেও এইটো খাই চাব পাৰে। মই পিটিকা কৰি লৈছোঁ, সানি লৈছোঁ ভালকে। কৰি শ্বেপকেইটা দি লৈছোঁ, মই গোল গোলকেই দিছোঁ, আপোনালোকে চিলিণ্ড্ৰিকেল বা যেনেকুৱাই বিচাৰে তেনেকুৱাই দিব পাৰে। কমেণ্ট কৰি জনাবচোন বৰষুণ বতৰত বাৰু কোনে কি খাই ভাল পায়।
কম জুইতে দি থব যাতে পকৰিকেইটা সিজিবলৈ ভালকৈ সিজে। হাই ফ্লেমত দিব নালাগে। বেছি টাইম নালাগে, 15 মিনিটছত মোৰ হৈ গৈছে, প্ৰায় ধুনীয়াকৈ সিজি গৈছে। কম জুইতে এনেকৈ দি কেনে ফ্ৰাই কৰিছোঁ, খুব ক্ৰিস্পি হৈছে আৰু খাবলৈ খুব টেষ্টি হৈছে।